হাজু সমষ্টিৰ অন্তৰ্গত উত্তৰ হাজু যুৱ মৰ্চাৰ উদ্যোগত আজি উত্তৰ হাজুৰ বিভিন্ন মন্দিৰ নামঘৰত স্বচ্ছ অভিযান গছপুলি ৰোপণ কৰাৰ লগতে ধৰ্মীয় পুথি শ্ৰীমদ ভাগৱত অৰ্পণ কৰি ব্যতিক্ৰমী ৰূপত প্ৰধানমন্ত্ৰীগৰাকীৰ 71তম জন্মদিনৰ কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখযোগ্য যে আজি আবেলি উক্ত কাৰ্যসূচী ৰূপায়ণৰ ভিতৰত বাৰাংঘাটী শ্ৰী শ্ৰী মাধৱ মন্দিৰত এখন শ্ৰীমদ ভাগৱত আনুষ্ঠানিকভাৱে অৰ্পণ কৰে। শ্ৰীমদ ভাগৱতখন অৰ্পণ কৰাৰ আগতে যুৱ মৰ্চাৰ তৰফৰ পৰা মন্দিৰ পৰিচালনা সমিতিৰ সভাপতি সম্পাদক আৰু দেউৰীগৰাকীক গামোচাৰে সম্বৰ্ধনা জনায়। কাৰ্যসূচীত উত্তৰ হাজু যুৱ মৰ্চাৰ ফালৰ পৰা অপূৰ্ব মজুমদাৰ, ৰাকেশ শৰ্মা, হিতেশ্বৰ কলিতা, ত্ৰিদীপ কলিতা, হৃষিকেশ কলিতা আদি কৰি ভালেকেইগৰাকী যুৱ কাৰ্যকৰ্তাও অংশগ্ৰহণ কৰে। আজি আমি ভাৰতীয় জনতা যুৱ মৰ্চাৰ উত্তৰ হাজু মণ্ডলে আজি আমি কেইবাটাও কাৰ্যসূচী হাতত লৈছিলোঁ আৰু কেইবাটাও পঞ্চায়তত। প্ৰথম আমাৰ কাৰ্যসূচী আছিল স্বচ্ছ অভিযান, তাৰপিছতে আমাৰ আছিল বৃক্ষৰোপণ, আৰু তাৰপিছত আছিলে আমাৰ মানে মন্দিৰত প্ৰতিটো মণ্ডল প্ৰতিটো জিপিত মানে ধৰি লওক দুই তিনিটা যিখিনি পাৰিছোঁ আমি এতিয়া মন্দিৰত গৈ মানে একোখনকৈ ধৰ্মীয় গ্ৰন্থ দিয়াৰ বাবে আমি ব্যৱস্থা কৰিছোঁ। ইতিমধ্যে কি দি আহিছে? ইতিমধ্যে দি আহিছোঁ। এতিয়া বাৰাংঘাটী পঞ্চায়তত উপস্থিত হৈছোঁ। আমি এই অকুৰা পঞ্চায়তৰ পৰা আৰম্ভণি কৰিছিলোঁ, তাৰপিছত মনামিচি গ'লোঁ, তাৰপিছত বালিসত্ৰত গ'লোঁ, কয়াবৰ পোলাত, এতিয়া আমি বাৰাংঘাটীতে আহিছোঁ। ইয়াৰ পিছত আকৌ চৈধ্যনাথ, দুই নং হাজু। হাজুৰ পৰা কমল কলিতাৰ ৰিপৰ্ট, আছাম এক্সপ্ৰেছ 24।